আজির কবিতার শিরোনাম রুৱনী। ৰুইগে ৰুৱনী বুকুৰ পথাৰত সেউজীয়া গজালি, বোকা পানীত লুতুৰি পুতুৰি শাওনৰ বেলি, কালৈ চাই কোনে মাৰে ভাগৰুৱা কুহুৰি, ৰ'দে কৰে খাওঁ খাওঁ, বৰষুণে কৰে তিয়াওঁ তিয়াওঁ, গামোচাৰে মেৰিয়াই থ সোপাৰ সুগন্ধি, ফুলকি পৰিব নিদিবি তৰুৱা কদমৰ ছাঁ, পিছল আলি পিছল সময় ধৰি থওঁ আহ তোৰ মোৰ তৰাজলিকা হাঁহি, শাওনৰ স্মৃতি হওক যুগমীয়া, মাটিময় হওক মাটিৰ দেহা।